টংলৰ যুৱক অৰূপ ডেকাৰ বংগতৰী ৰঙামাটিত মৃত্যু। পৰিকল্পিত হত্যানে দুৰ্ঘটনা, আৰক্ষীৰ প্ৰশাসনে গুৰুত্ব নিদিয়াৰ অভিযোগ। কল্পিত হত্যাকাণ্ড এক নবজে হাতৰ হৈ পৰিছে। অৰূপ ডেকাৰ পিতৃ মাতৃয়ে হিয়া ঠাকুৰি আজি এমাহে কান্দি আছে। সকলো টুকিছে যদিও ন্যায় কোনে প্ৰদান কৰিব? মংগলদৈ কটাকুৰি নিবাসী ঠিকাদাৰ জিয়াৰুল হক বুলবুল হকৰ বিৰুদ্ধে মংগলদৈ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিলেও আৰক্ষী প্ৰশাসনে কোনো গুৰুত্ব দিয়া নাই। এখন টেবুলৰ পৰা সিখন টেবুললৈ দৌৰি ফুৰিছে পৰিয়ালটো। ওদালগুৰি জিলাৰ টংলাৰ অন্তৰ্গত মাইজগাঁও হৰিচন্দ্ৰ ডেকা আৰু সুভদ্ৰ ডেকাৰ পুত্ৰ অৰূপ ডেকাৰ মংগলদৈ ৰঙামাটিত 26 ছেপ্টেম্বৰত মৃত্যু হোৱাৰ পিছত কোনো তদন্ত নহ'ল। পৰিয়ালৰ স্পষ্ট অভিযোগ, পৰিকল্পিতভাৱে মাতিনী ৰঙামাটিৰ মানৈ ঘাটত দুৰ্ঘটনাত পতিত কৰা মটৰচাইকেলসহ অকজনক এৰি থৈ যায়। আগতে কাম কৰা দৰমহা 30,000 টকা উভতাই দিম বুলি পলুভণ্ডী ঠিকাদাৰ আৰু মহৰীয়া মাতিনী অৰূপ ডেকাক হত্যা কৰা বুলিও কয় পিতৃ মাতৃয়ে। বিশ্বকৰ্মাৰ আগদিনা সিহঁতে কি নাম আছিল, মহৰীটোৰ নাম বুলবুল হকে এই ফোন কৰি আছে আমাৰ অৰূপক, মোৰ মাজু বেটা। তাৰপিছত ফোন কৰি থাকোঁতে সি কৈছে মোক আগৰ পইচাটো দিব লাগিব, আগৰ পইচাটো দিলেহে মই যাম। তেতিয়া কৈ সেই ই তেতিয়া সেইফালৰ পৰা ফোনৰ মই অলপ অলপ শুনি আছোঁ, ফোনটো সি মোক হেৰি কৰিও থাকে, কিন্তু এই মই সিহঁতে ফোন কৰা কথাখিনি শুনি আছোঁ। শুনি থাকোঁতে সি কৈছে গেছ দিম আৰু বাচন বৰ্তনো কিনি দিম, তাৰপিছত এই তই যেনে তেনে আহ বিশ্বকৰ্মাফিত দিনাই আহ বুলি পেলাই কি কৈছে। তাৰপিছত সেইখিনি কথা মই শুনি আছোঁ আৰু আগৰ 30,000 টকা বোলে দিবা আছে, এই 30,000 টকাটো দিম বুলি পেলাই কৈছে। কোৱাৰ কাৰণে সি কৈছে তেতিয়াহ'লে মই যাই আছোঁ, কালিয়ে যাই আছোঁ বুলি কৈছে। মোৰ নাম শ্ৰী হৰিচন্দ্ৰ ডেকা, এই ল'ৰাজনৰ নাম মোৰ মা এই অৰূপ ডেকা, এই ৰঙামাটি সেইখিনি মানিঘাট বুলি কয়। বিশ্বকৰ্মাফিত দিনা বুধবাৰ আছিল, বুধবাৰে গৈছে ৰাতিপুৱা, যাই তাতে কাম বন কৰিছে, তাৰপিছত ফিৰিটো বুধবাৰে সি ঘূৰি আহিছে ডেড হৈ। মৃত্যুৰ পিছতে অৰূপ ডেকা পৰিয়ালৰ ওচৰতে খা খবৰ ল'বলৈ ঘৰলৈ নাহিল ঠিকাদাৰ মহৰী। প্ৰাপ্ত তথ্য অনুসৰি ঠিকাদাৰ জিয়াৰুল হকৰ তত্বাৱধানত জে চি বিৰ চালক হিচাপে কৰ্মৰত 28 বছৰীয়া যুৱক অৰূপ ডেকা 26 ছেপ্টেম্বৰত নিশা ৰঙামাটিৰ পথৰ কাষত বাইকসহ পৰি থকাৰ খবৰ প্ৰত্যক্ষদৰ্শীয়ে জিয়াৰুল হকক খবৰ দিয়াত অততীয়াকৈ জি এম চিলৈ উন্নত চিকিৎসাৰ বাবে লৈ যায়। যদিও 27 ছেপ্টেম্বৰ পুৱতি নিশা মৃত্যু হোৱাৰ বাতৰি বিয়পি পৰাৰ লগে লগে অৰূপ ডেকাৰ পিতৃ মাতৃ আত্মীয় স্বজন গুণমুগ্ধ শোকত ভাগি পৰে। সৰ্বশেষ যুৱক অৰূপ ডেকাৰ মৃত্যুত বাইক দুৰ্ঘটনাই আধা মৰা কৰি পথত পেলাই থৈ গৈছিল সেয়া লজ্জাজনক বুলি সন্দেহ প্ৰকাশ কৰি মংগলদৈ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল। জি এম চিএইচৰ পৰা ঘৰলৈ অৰূপ ডেকাক নিথৰ দেহ আনি সিদিনাই এক শোকাকুল পৰিৱেশত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰে। পূব টংলা আঞ্চলিক সাংস্কৃতিক যুৱ মঞ্চৰ সক্ৰিয় কৰ্মী অৰূপ ডেকাৰ আকস্মিক মৃত্যুত স্থানীয় ৰাইজ দল সংগঠনে সহজভাৱে ল'ব পৰা নাই। আনহাতে পৰিয়ালে উচিত তদন্ত বিচাৰি মংগলদৈ থানাত এজাহাৰ দাখিল কৰিছে যদিও আৰক্ষীৰ প্ৰশাসনে কোনো গুৰুত্ব আৰোপ কৰা নাই বুলি জানিব পৰা গৈছে। আমাক ৰাতি 2 বজাত খবৰ দিছে, দাদা ফোন কৰিছে, আমাৰ বৰতাৰ ল'ৰা এজনক ফোন কৰিছে 2 বজাত। ফোন কৰি কেনে দাদাই আকৌ আমাৰ মোৰ দাদা ডাঙৰ দাদাক ফোন কৰিছে, এক্সিডেণ্ট হোৱা বুলি কৈছে। তাৰপিছত আমি দাদা গ'ল ইয়াৰ পৰা মঙলৈকে গ'ল, মঙলত যাই পেলাই তাৰ পৰা মালিক থকা বুলি কৈছে, তাতে মালিকে দাদাক হেৰি কৰিছে গুৱাহাটীলৈকে পঠাই দিলে। গুৱাহাটী নাপালেই যায় বাৰু দাদা, তাতেই ঢুকাই থাকিল আধাতেই। তাতে যাই পেলাই আমি হেৰি কৰিলোঁ, হস্পিটেলত গ'লোঁ, পষ্টমৰ্টেল কৰিলোঁ। পষ্টমৰ্টেল কৰি কেনে আকৌ ঘূৰি আহিছোঁ, আহি পেলাই ফিকিৰ দিনা আমি গম পাইছোঁ অলপ। প্ৰথমতে ক'লে টেম্পো দি এক্সিডেণ্ট হোৱা বুলি ক'লে, দ্বিতীয়বাৰ আকৌ নেক্সট দিনা আকৌ ক'লে বাইকৰ লগত এক্সিডেণ্ট হোৱা বুলি কৈছে। মানে সিহঁতে খেলি মেলি কৰিছে কথাটো, তাতে যে একবাৰ আমাৰ ইয়াৰ পৰা কেইটামান ল'ৰা গৈছিল চাবৰ কাৰণে, তাতে কোনখিনি জেগাত এক্সিডেণ্ট হৈছে বুলি এনেকৈ চাব গৈছিল। যোৱাৰ পাছত তাতে সিহঁতে কৈ খেদিছিল আৰু প্ৰথমতে হেৰি টেম্পোৰ লগত এক্সিডেণ্ট হৈছে, আকৌ মানে পিছত ক'লে আৰু বাইকৰ লগত এক্সিডেণ্ট হোৱা বুলি কৈছে। আমি গৈ এখন এজাহাৰ দাখিল কৰিলোঁ, কিন্তু আজি প্ৰায় এমাহ উকলি গ'ল, যোৱাকালি মাহিলী গৈছে। এই বস্তুটোত কোনো ধৰণৰ এতিয়ালৈকে এওঁলোকে একো প্ৰশাসনৰ ফালৰ পৰা বা হেৰি কোনো সহযোগ বা একো এটা কাগজ পত্ৰ একো পোৱা নাই। আনহাতে যিজন ঠিকাদাৰ আণ্ডাৰত গৈছিল জিয়াউল হক, তেখেত ৰঙামাটিৰ এলেকাৰ মানে কাটা নে কি এনেকুৱা এটা চুবুৰীত বাস কৰে,
একে প্রায় 100 মিটার দূরতে বুলবুল হক, যিজন মহরিয়া এলোক মাতিনিয়া বলে পরিয়ালের লোকে কয়ে আছে দেউতাকে বা মাকে, তেওঁলোকে আজিলৈকে লোকৰ পৰিয়ালটোক এই যিনে এক্সিডেণ্টৰ পিছৰ যিটো খবৰ দিছিল তাৰ পিছৰ পৰা তেওঁলোকক এওঁলোকক কোনো ধৰণে যোগাযোগ কৰা নাই বুলি এওঁলোকে জনাইছে। সেইকাৰণে আমি বিচাৰিছোঁ আত্মীয় বা আমি ওচৰ প্ৰশাসনৰ ওচৰৰ মানুহ হিচাপে যে এই ঘটনাটোৰ এটা উচিত তদন্ত হ'ব লাগে। আৰু অৰূপ ডেকা এজন উঠি অহা ল'ৰা, 28 বছৰীয়া ল'ৰা, তেখেতে ন্যায় পাব লাগে যিহেতু এওঁলোকে পৰিয়ালৰ লোকে সন্দেহ কৰিছে আৰু সাধাৰণ দৃষ্টিত আমিও সন্দেহ প্ৰকাশ কৰিছোঁ। কিন্তু তাৰ প্ৰকৃত যেতিয়া তদন্ত হ'ব তেতিয়াহে ন্যায়টো ওলাব যে সঁচাকৈ দুৰ্ঘটনাজনিত মৃত্যু নে অন্য বেলেগ কিবা কাৰণত মৃত্যু। সেইকাৰণে আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ। আনহাতে এওঁলোকৰ পৰিয়ালটো আপোনালোকে দেখিছে যে যথেষ্ট আৰ্থিকভাৱে স্বচ্ছল নহয় আৰু ল'ৰাকেইজনো বিভিন্ন কামত শ্ৰমিক হিচাপে, তিনিজন ল'ৰা আছিল, এজন ঢুকাই গ'ল মাজুজন শ্ৰমিক হিচাপে, এজনে এখন ৰেষ্টুৰেণ্টত কাম কৰে, ইউএ লেবাৰ কাম কৰে, এওঁলোকে তাৰমানে দৌৰি ফুৰিব বা এনেকুৱা ধৰণৰ কাম কাজ কৰিব নোৱাৰে। সেইকাৰণে প্ৰশাসনে যাতে নিজস্বভাৱে এটা মানৱীয় দৃষ্টিত চাই এই সমস্যাটো সমাধান কৰিবৰ কাৰণে লাগাতে এই মাক দেউতাকে কান্দি আছে, তেওঁলোকে যাতে নিজৰ ল'ৰা ঢুকাই গৈছে নিশ্চয় দুখ থাকিবই, এই এওঁলোকৰ চকু পানীখিনি যাতে মূল্য এটা প্ৰশাসনে প্ৰদান কৰে, ন্যায় প্ৰদান কৰে। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ, নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কাগজ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্চ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী, আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813, মেইল আইডি প্ৰভাতী অসম @gmail.com।